অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ আজি বৰ্ধিত কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হৈছে ৰঙীয়া মহাবিদ্যালয়ত আজি এই অনুষ্ঠানৰ যোগেদি আমাৰ অসমৰ সমূহ এন পি এছ কৰ্মচাৰী শিক্ষক আৰক্ষী বিষয়া সকলোৰে ভৱিষ্যত অৰ্থনৈতিক সুৰক্ষাৰ বাবে এক আন্দো আন্দোলনৰ আমি কাৰ্যসূচী আৰম্ভ কৰিবলৈ ওলাইছোঁ আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমি এই মানে আন্দোলনৰ কাৰ্যসূচী নকৰোঁতে আমাৰ যিবিলাক সমস্যা এই সমস্যাসমূহত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব আৰু আমি আশা আমি আশা ৰাখিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি অসম চৰকাৰ আছে আমি খুবেই আশাবাদী যোৱা সময়ছোৱাত অসমৰ কৰ্মচাৰীসকলক ডি এ দিছে আন আন সুবিধা দিছে আৰু চৰকাৰী এন পি এছ কৰ্মচাৰীসকলক ডি চি আৰ জি প্ৰদানৰ ব্যৱস্থা কৰিছে গতিকে আমি কম দিনৰ ভিতৰতে এই এন পি এছ ব্যৱস্থাটো যে কৰ্মচাৰীসকলৰ পৰা আঁতৰি যাব এইটো আমি নিশ্চয় নিশ্চিত গতিকে আমি সকলো আজি এই জিলাৰ পৰা অসমৰ বিভিন্ন জিলাৰ তেত্ৰিছখন জিলাৰ পৰা প্ৰতিনিধি আহিছে প্ৰায় ডেৰশ দুশ প্ৰতিনিধিয়ে আজি অংশগ্ৰহণ কৰিছে এই ডেৰশ দুশ প্ৰতিনিধি আৰু বিভিন্ন কৰ্মচাৰী সন্থা সংঘৰ প্ৰতিনিধিসমূহ লগ হৈ আমি অনাগত দিনত এক বিশাল আয়োজন কৰিব ওলাইছোঁ আৰু এই বিশাল আয়োজনৰ আগে আগে অসম চৰকাৰৰ পৰা আমি সহানুভূতি আশা কৰিছোঁ আৰু তেওঁলোকে আমাৰ অসমৰ পৰা এই এন পি এছ ব্যৱস্থাটো ভাৰতত নজিৰবিহীন এক ব্যৱস্থা কৰি হ'লেও আমাৰ অসমৰ পৰা এন পি এছ ব্যৱস্থাটো উলিয়াই লৈ যাব বুলি আমি আশা ৰাখিছোঁ প্ৰস্তাৱ আমি প্ৰস্তাৱ লৈছোঁ এইটো যে ডি চি আৰ যি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেতিয়া বিত্তমন্ত্ৰী হৈ থাকোঁতে কৰ্মচাৰী এন পি এছ কৰ্মচাৰীসকলে দহদিন চাকৰি কৰিলেও দহ লাখ টকাৰ ডি চি আৰ জি এটা প্ৰদান কৰাৰ তেওঁলোকে ঘোষণা কৰিছিলে কিন্তু আজি আজিলৈকে কাৰ্যক্ষেত্ৰত তেনেদৰে কোনো ধৰণৰ আমি ব্যৱস্থা দেখা নাই চৰকাৰীভাৱে হওক বেচৰকাৰীভাৱে হওক তেওঁলোকে এই মন্তব্যৰ প্ৰতি তেওঁলোকে ঠাণ্ডা হৈ আছে তেওঁলোকে মনে মনে আছে এইটো ক্ষেত্ৰত নিশ্চিত কৰিব লাগে কাৰণ কি হয় যোৱা সময়ছোৱাত প্ৰায় পাঁচ হাজাৰ পাঁচশ শিক্ষক বিষয়া কৰ্মচাৰী ৰিটায়াৰ্ড হৈছে আৰু তেওঁলোকে এক হাজাৰ বাৰশ তিনিশ চাৰিশ এনেকুৱাকৈ মাহিলী পেঞ্চন পাইছে তেওঁলোকৰ অৰ্থনীতি অৰ্থনৈতিক অৱস্থাটো কেনেকুৱা হৈছে তেওঁলোকে জীয়াই জীয়াই মৰি আছে নে মৰি মৰি জীয়াই আছে তেওঁলোকে উপলব্ধি কৰাটো দৰকাৰ যিহেতু আমি এই সদৌ অসম চৰকাৰী চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ দ্বাৰা যি দাবী পেছ কৰিছিলোঁ এই ক্ষেত্ৰত অসমৰ মাননীয় বিত্তমন্ত্ৰী সেইসমূহৰ বিত্তমন্ত্ৰীয়ে আজিৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আশানুৰূপ সঁহাৰি দিছিলে আৰু সেইকাৰণে দহদিন চাকৰিলেও কৰিলেও দহ লাখ টকা দিয়াৰ তেওঁলোকে ব্যৱস্থা এটা কৰিছিলে কিন্তু আজি আমি সেইকাৰণে এই আজিৰ এই সভাৰ যোগেদি অনুৰোধ জনাইছোঁ যে এই ক্ষেত্ৰত সোনকালে বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰা আৰু প্ৰত্যেককে ডি চি আৰ জিৰ ব্যৱস্থাটো উলিয়াই দিয়ক অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ আজি বৰ্ধিত কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হৈছে ৰঙিয়া মহাবিদ্যালয়ত আজি এই অনুষ্ঠানৰ যোগেদি আমাৰ অসমৰ সমূহ এন পি এছ কৰ্মচাৰী শিক্ষক আৰক্ষী বিষয়া সকলোৰে ভৱিষ্যত অৰ্থনৈতিক সুৰক্ষাৰ বাবে এক আন্দো আন্দোলনৰ আমি কাৰ্যসূচী আৰম্ভ কৰিবলৈ ওলাইছোঁ আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমি এই মানে আন্দোলনৰ কাৰ্যসূচী নকৰোঁতে আমাৰ যিবিলাক সমস্যা এই সমস্যাসমূহত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব আৰু আমি আশা আমি আশা ৰাখিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি অসম চৰকাৰ আছে আমি খুবেই আশাবাদী যোৱা সময়ছোৱাত অসমৰ কৰ্মচাৰীসকলক ডি এ দিছে আন আন সুবিধা দিছে আৰু চৰকাৰী এন পি এছ কৰ্মচাৰীসকলক ডি চি আৰ জি প্ৰদানৰ ব্যৱস্থা কৰিছে গতিকে আমি কম দিনৰ ভিতৰতে এই এন পি এছ ব্যৱস্থাটো যে কৰ্মচাৰীসকলৰ পৰা আঁতৰি যাব এইটো আমি নিশ্চয় নিশ্চিত গতিকে আমি সকলো আজি এই জিলাৰ পৰা অসমৰ বিভিন্ন জিলাৰ তেত্ৰিছখন জিলাৰ পৰা প্ৰতিনিধি আহিছে প্ৰায় ডেৰশ দুশ প্ৰতিনিধিয়ে আজি অংশগ্ৰহণ কৰিছে এই ডেৰশ দুখৰ প্ৰতিনিধি আৰু বিভিন্ন কৰ্মচাৰী সন্থা সংঘৰ প্ৰতিনিধিসমূহ লগ হৈ আমি অনাগত দিনত এক বিশাল আয়োজন কৰিব ওলাইছোঁ আৰু এই বিশাল আয়োজনৰ আগে আগে অসম চৰকাৰৰ পৰা আমি সহানুভূতি আশা কৰিছোঁ আৰু তেওঁলোকে আমাৰ অসমৰ পৰা এই এন পি এছ ব্যৱস্থাটো ভাৰতত নজিৰবিহীন এক ব্যৱস্থা কৰি হ'লেও আমাৰ অসমৰ পৰা এন পি এছ ব্যৱস্থাটো উলিয়াই লৈ যাব বুলি আমি আশা ৰাখিছোঁ প্ৰস্তাৱ কি কি লৈছ আমি প্ৰস্তাৱ লৈছোঁ এইটো যে ডি চি আৰ যি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেতিয়া বিত্তমন্ত্ৰী হৈ থাকোঁতে কৰ্মচাৰী এন পি এছ কৰ্মচাৰীসকলে দহদিন চাকৰি কৰিলেও দহ লাখ টকাৰ ডি চি আৰ জি এটা প্ৰদান কৰাৰ তেওঁলোকে ঘোষণা কৰিছিলে কিন্তু আজি আজিলৈকে কাৰ্যক্ষেত্ৰত তেনেদৰে কোনো ধৰণৰ আমি ব্যৱস্থা দেখা নাই চৰকাৰীভাৱে হওক বেচৰকাৰীভাৱে হওক তেওঁলোকে এই মন্তব্যৰ প্ৰতি তেওঁলোকে ঠাণ্ডা হৈ আছে তেওঁলোকে মনে মনে আছে এইটো ক্ষেত্ৰত নিশ্চিত কৰিব লাগে কাৰণ কি হয় যোৱা সময়ছোৱাত প্ৰায় পাঁচ হাজাৰ পাঁচশ শিক্ষক বিষয়া কৰ্মচাৰী ৰিটায়াৰ্ড হৈছে আৰু তেওঁলোকে এক হাজাৰ বাৰশ তিনিশ চাৰিশ এনেকুৱাকৈ মাহিলী পেঞ্চন পাইছে তেওঁলোকৰ অৰ্থনীতি অৱস্থাটো কেনেকুৱা হৈছে তেওঁলোকে জীয়াই জীয়াই মৰি আছে নে মৰি মৰি জীয়াই আছে তেওঁলোকে উপলব্ধি কৰাটো দৰকাৰ যিহেতু আমি এই সদৰ অসম চৰকাৰী চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ দ্বাৰা যি দাবী পেছ কৰিছিলোঁ এই ক্ষেত্ৰত অসমৰ মাননীয় বিত্তমন্ত্ৰী সেইসমূহৰ বিত্তমন্ত্ৰী আজিৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আশানুৰূপ সঁহাৰি দিছিলে আৰু সেইকাৰণে দহদিন চাকৰিলেও কৰিলেও দহ লাখ টকা দিয়াৰ তেওঁলোকে ব্যৱস্থা এটা কৰিছিলে কিন্তু আজি আমি সেইকাৰণে এই আজিৰ এই সবাৰ যোগেদি অনুৰোধ জনাইছোঁ যে এই ক্ষেত্ৰত সোনকালে বাস্তৱসন্মত ব্যৱস্থা গ্ৰহণ কৰক আৰু প্ৰত্যেককে ডি চি আৰ জিৰ ব্যৱস্থাটো উলিয়াই দিয়ক